Namaskar. Moi Amrita apunaluk ataike swagatam janaisu. Sai ase apunalukor priyo onusthan Sunrise PakKotha presented by Sunrise. Aro ajir khondotiu ami hojai tulisu apunalukor babe dubir byonjonere. Ei dubidhor ebir matro apunalukor agot moi randhi dekhuam aro anbid apunalukor sanmukhale loi ahibo amar egoraki dorkhoke. Kintu tekhetok amar onusthanoloi amontron jonuar agote dekhobo bisarisu amar prothom bid byonjon. Aro tar babe amak lagibo এয়া আছে হিঙৰা মাছ আমাৰ ইয়াত প্ৰায় 10 12 টা মাছ আছে এয়া আমি ধুই ধুনিয়াকৈ বাছি থোৱা আছে এয়া আছে হুকলটি হুকলটি আমি মিক্সিত পিছি লৈছো এয়া হৈছে শুকান জলকীয়া নিমখ বটিলুৱা নহৰু আৰু এয়া হৈছে কেঁচা জলকীয়া আৰু ইয়াৰ লগে লগে আমাক লাগিব অকণমান মছলা মছলা মানে বিশেষ মছলা ইয়াত ব্যৱহাৰ নহয় ইয়াত মাত্ৰ হালধি গুৰি অলপ জালুকৰ গুৰি আৰু কেইটামান মেথি গুটি আমি ব্যৱহাৰ কৰিম আৰু ইয়াৰ বাহিৰেও মোৰ পাকঘৰত আৰু এবিধ সামগ্ৰী থাকে এয়া হৈছে মুখৰ উচক টেষ্ট অফ কোৱালিটি দ্য টাচ অফ অথেন্টিসিটি আৰু এতিয়া একেবাৰে পলম নকৰি প্ৰথমে এটা বাটি লম আৰু সেই বাটিটোত আপোনালোকে যেহেতু জানে যে মাছ ফ্রাই কৰিবলৈ হলে আমি মাছত প্ৰথমতে হানি লব লাগিব নিমখ হালধি তাৰ বাবে এয়া দিলু মাছত নিমখ আৰু দিম অলপ হালধি এতিয়া এখিনি ভালদৰে মিলাই লম এয়া মিলাই ললো আৰু এতিয়া এখিনি ফ্রাই কৰি লব লাগিব ফ্রাই কৰিবৰ কাৰণে মই পেনখন লৈ লও আপোনালোক সকলোৱে এই ব্যঞ্জনবিধ আচলতে বিশেষ একো শিকাবলগা ব্যঞ্জন নহয় কিন্তু এই ব্যঞ্জনবিধৰ যথেষ্ট পৰিমাণে ঔষধি গুণ আছে অসমত আচলতে বিভিন্ন ঠাইত সহজে উপলব্ধ এই শুকলতি পাত বনদৰৱৰ এক অপৰিহাৰ্য অংগ অসমৰ গাঁৱে ভূঁয়ে বিভিন্ন ঠাইত মানুহৰ ঘৰৰ বাৰীত বা পিৰালিৰ কাষত এই শুকলতিৰ গছ দেখা যায় ইয়াক এবাৰ আপুনি আগটো ছিঙি আনি ৰুই দিয়ে বিশেষ পৰিচৰ্যা কৰিব লগা নহয় শুকলতি গছজোপা ডাঙৰ কৰিবৰ কাৰণে ই খুব সহজেই হয় আৰু এই শুকলতি আমি আনি ভালদৰে ধুই তাক মিক্সিত পেষ্ট কৰি লৈছোঁ আৰু সেই পেষ্টেৰে আমি বনাম শুকলতিৰ জোল এয়া তেল গৰম হ'ল মাছ ফ্ৰাই কৰি লওঁ আমি মিঠা তেলত এখিনি মাছ ফ্রাই কৰিম কাৰণ আমাৰ বেছিভাগ খাদ্য আচলতে এনেকৈ মিঠা তেলতে বনোৱা হয় মাছখিনি ফ্রাই কৰি ললো আৰু হিঙৰা মাছ যিহেতু ফুটিব পাৰে মই হিঙৰা মাছ ৰান্ধিলে হে কাৰণে ঢাকনখন লগাই দিও লুটিয়াই দিম মাছকেইটা এয়া মাছ ফ্রাই হৈ আছে আৰু শুকলতিৰ যিসকলে আচলতে মাছ নাখায় তেওঁলোকক মাছৰ গুণাগুণ দিবৰ বাবে শুকলতিৰ যেতিয়া জোল বনায় শুকলতিৰ জোল বনাওঁতে আপুনি তাত মাছ দি পিছত মাছকেইটা কাঢ়ি দি সেই জোলখন যদি আপুনি খুৱাব পাৰে জোলৰ যিখন আঞ্জা সেইখন যদি খুৱাব পাৰে তেতিয়াও ইয়াৰ গুণাগুণ কিন্তু যথেষ্ট পৰিমাণে অটুট থাকে আৰু এই শুকলতি সাধাৰণতে যি মাছৰ লগত বনোৱা হয় তাক আচলতে জিয়া মাছ সেই জিয়া মাছ আনি জোল বনাই খুওৱা হয় আৰু এতিয়া মাছকেইটা যিহেতু ফ্ৰাই হৈছেই এই শিঙি মাছ শিঙৰা মাছ এই মাছবোৰ আচলতে মোৰ মনত আছে আমি যেতিয়া সৰু আছিলোঁ বেছিভাগ পথাৰৰ চুকত যদি আপোনাৰ ৰাস্তাৰ কাষত পথাৰ থাকে বা পথাৰৰ মাজত এডোখৰ যদি ওখ কঠিয়ানি তলি থাকে বা বাঁহনি থাকে তেতিয়া একেবাৰে চুকটোত সৰুকৈ এটা পুখুৰী থকাৰ দৰে হয় আৰু সেই পুখুৰীটো যেতিয়া আপোনাৰ ধান দাই শেষ হয় এই সময়ছোৱাত পানী কমি আহে যিহেতু সেই সময়ছোৱাত গাঁৱৰ ল'ৰাবোৰে গোট খাই তাৰ পানী সিঁচে আৰু সেই পানী সিঁচাৰ পিছত এনেদৰে শিঙৰা মাছ শিঙি মাছ মাগুৰ মাছ বেছিভাগ তেনেকুৱা পুখুৰীত বা খালত এনেকুৱা জীয়া মাছ পোৱা যায় আৰু সেই জীয়া মাছৰ জোল সকলোৱে বৰ তৃপ্তিৰে খায় গাঁৱত আৰু এতিয়া আৰু এইকেইটা আমি এতিয়া ইয়াৰ পৰা তুলি ল'ম আৰু এতিয়া মই মাছৰ জোল বনাম কিন্তু তাৰ আগতে মাছকেইটা অকণমান ঠাণ্ডা হ'বলৈ দিম একেবাৰে তেলৰ পৰা তুলিছোঁহে আৰু তেতিয়ালৈকে আপোনালোকৰ পৰা ল'ম এটা চমু বিৰতি আমাৰ মাজত আজি উপস্থিত আছে বিনীতা দত্ত শইকীয়া বাইদেউ মই আপোনাক আমাৰ মাজলৈ স্বাগতম জনাইছোঁ নমস্কাৰ নমস্কাৰ ভালে আছেনে ভাল বাইদেউ আজি আপুনি আমাক কি ৰান্ধি দেখাব কলডিলৰ কোফটা কাৰী
পিছত পুনৰ স্বাগতম জনাইছো আপোনালোকে চাই আছে সানরাইজ পাক কথা প্রেজেন্টেড বাই সানরাইজ আপোনাৰ যদি আছে কিবা বিশেষ ৰেচিপি যাক আপুনি আমাৰ লগত শেয়ার কৰিব বিচাৰে একেবাৰে পলম নকৰি এতিয়াই আপোনাৰ ৰেচিপি লিখক আৰু আমালে মেইল কৰি দিয়ক টেলিভিশন স্ক্রিনত ইতিমধ্যে আমাৰ মেইল আইডি দি থোৱা আছে আৰু তাৰ লগতে আপোনাৰ এখন ফটো এড্ৰেছ আৰু ফোন নম্বৰ দিবলৈ একেবাৰে নাপাহৰিব পুৰুষ আৰু মহিলা উভয়ে আমালৈ ৰেচিপি প্ৰেৰণ কৰিব পাৰে আৰু এতিয়া আমি পুনৰ ঘূৰি যাম আমাৰ শুক্লটির লগত হিঙরা মাছর জোললে এতিয়া তেল অকনমান গরম হবলৈ দিম আর শাকর যে গুণাগুণ সে আপনার বেলেগক কোৱাৰ প্রয়োজন নাই অসমীয়া সমাজত বিভিন্ন ব্যঞ্জন যেতিয়া রন্ধা হয় সেই ব্যঞ্জনত শাকর যথেষ্ট পয়োভর দেখা যায় বিশেষক পহিলা বহাগত বহাগৰ প্ৰথম দিনা আমি এশ এবিধ শাকেৰে এবিধ আঞ্জা ৰান্ধি খাওঁ অনান্য শাকৰ দৰে এই শুক্লটিৰ আগু এবিধ অপৰিহাৰ্য অংগ সেই এশ এবিধ শাকেৰে যে আমি অসমীয়া নৱবৰ্ষটোৰ আৰম্ভণি কৰোঁ তাৰ দ্বাৰাই আচলতে কামনা কৰা হয় যাতে গোটেই বছৰটোৰ কাৰণে সুস্বাস্থ্যৱান হ'বলৈ সেই শাকবোৰ আমাক চিনাকি কৰাই দিয়া হয় গতিকে মোৰ এতিয়াও মনত আছে যেতিয়া সৰু আছিলোঁ বিহুৰ দিনা ৰাতিপুৱা শুই উঠি গা পা ধুই জ্যেষ্ঠসকলক সেৱা কৰোঁ তাৰপিছত জা জলপান খাওঁ আমি উজনি অসমত আমি আমলৰি টোপ আৰু হাঁহ কণীৰ ভজাৰ সৈতে পইতা ভাত খাওঁ সেয়া খাই তাৰপিছত লাহেকৈ পিছবেলা ওলাই যাওঁ এশ এবিধ শাক বুটলিবৰ বাবে আৰু তাৰে আমি ৰাতিৰ ভাতসাজ খাওঁ এশ এবিধ শাকেৰে কাৰণ দিনত সিদিনা আমাৰ ঘৰত ভাত ৰন্ধা নহয় আমি পইতা ভাতৰ লগত আমলৰি টোপ আৰু হাঁহ কণী খাওঁ এয়া দিলোঁ কেইটামান মেথি আৰু এই মেথিকেইটা দিয়াৰ পিছত অকণমান মেথিকেইটা ৰঙা পৰি ফুটিবলৈ দিলোঁ এতিয়া তাত দিম থেতেলিয়াই লোৱা এক চামুচ নহৰু ইয়াত দি দিম কেইটামান শুকান জলকীয়া শুকান জলকীয়া মই চিঙি এইকাৰণেই দিওঁ যে চিঙি নিদিলে কি হয় কেতিয়াবা সেই শুকান জলকীয়া ফুটাৰ চান্সেছ থাকে আৰু অকণমান ভাজি লৈ যেতিয়াই নহৰুখিনি ৰঙচুৱা হ'ব তাত আমি দি দিম আমাৰ এই শুকলতিৰ পেষ্ট গেছটো বহাই ল'ম আৰু শুকলতিৰ পেষ্ট ইয়াত দি দিলোঁ এই পাতখিনিৰ কেঁচা ভাৱটো মাত্ৰ যাবলৈ অকণমান ইয়াক লৰাই ল'ম ইয়াত এতিয়া দিম গৰম পানী পৰম্পৰাগতভাৱে আচলতে অসমীয়া সমাজত যিবোৰ মাছৰ জোলেই হওক বা অন্য কিবাই হওক কুকুৰা মাংসই হওক সাধাৰণতে আমাৰ জোলখন অলপ পনীয়াকৈ বনোৱা হয় বেছি ডাঠ কৰা নহয় এয়া দিলোঁ আৰু এতিয়া ইয়াত যাব নিমখ এয়া দিলোঁ সোৱাদ অনুসাৰে নিমখ ইয়াত যদি আপুনি ইচ্ছা কৰে অকণমান জালুকৰ গুড়ি একেবাৰে শেষত ওপৰৰ পৰা ছটিয়াই দিব পাৰে যাতে গোন্ধটো আহে আৰু অকণমান খাবলৈও ভাল লগা ধৰণৰ হয় কিন্তু মই এতিয়া নিদিওঁ একেবাৰে শেষত নমোৱাৰ আগে আগে মই দি দিম জালুকখিনি আৰু এতিয়া উতলি আহিছে ধুনীয়া ৰঙেৰে উতলি আহিছে আৰু ধুনীয়া গোন্ধ এটা আহিছে পাত শাকৰ ইয়াত দি দিম মাছকেইটা যিকোনো জীয়া মাছেৰে আপুনি এই শুকলতিৰ পাতেৰে সৈতে মাছ এনেকৈ বনাব পাৰে এয়া হ'ল এতিয়া ইয়াক আমি অকণমান সময় উতলিবলৈ দিম যাতে শাক আৰু মাছ একেলগে মিলি শাকৰ জোল হৈ যায় তেতিয়ালৈকে আমি ইয়াক অকণমান উতলিবলৈ দিম এয়া সাজু হৈ গ'ল আমাৰ শুকলতি পাতেৰে সৈতে শিঙৰা মাছৰ জোল আৰু এতিয়া মই ইয়াত কেইটামান কেঁচা জলকীয়া ওপৰৰ পৰা দি দিম শুকান জলকীয়া যিহেতু আগতে দিছিলোঁৱে আৰু ওপৰত অকণমান দিম জালুকৰ গুড়ি এই জালুকৰ গুড়ি মই মাত্ৰ ফ্লেভাৰটো আহিবৰ কাৰণে দিছোঁ দিলোঁ জালুকৰ গুড়ি আৰু এতিয়া ইয়াক উলিয়াই ল'ম আৰু সজাই পৰাই আপোনালোকৰ আগত পৰিৱেশন কৰিম আৰু এয়া আমাৰ আঞ্জা সাজু হৈ গ'ল শুকলতিৰ সৈতে শিঙৰা মাছৰ আঞ্জা আমাৰ মাজত আজি উপস্থিত আছে বিনীতা দত্ত শইকীয়া বাইদেউ মই আপোনাক আমাৰ মাজলৈ স্বাগতম জনাইছোঁ নমস্কাৰ নমস্কাৰ ভালে আছেনে ভাল খুব ধুনীয়া লাগিছে আপোনাক বৰ ধুনীয়াকৈ সাজি আছে আচ্ছা বাইদেউ আজি আপুনি আমাক কি ৰান্ধি দেখাব প্ৰথমে আমাৰ দৰ্শকক সেয়া জনাই লওক আৰু আপোনাৰ উপকৰণসমূহ আপুনি কোৱাৰ ধৰণেৰে সাজু কৰি ৰাখিছিলে আপুনি এবাৰ দেখুৱাই দিয়ক
আজি মই বনাম কলডিলৰ কুফটা কাৰি তো প্ৰথমে কলডিলৰ কুফটা কাৰি বনাবলৈ মই লৈছো এয়া বয়ল আলু আৰু এইটো হৈছে কলডিল বয়ল কৰি মিক্সিত মই গ্রাইন্ড কৰি লৈছো এয়া হল বিলাহী সট এয়া ধনিয়া এয়া কেঁচা জলকীয়া তাৰ পিছত এয়া হল শুকান জলকীয়া এয়া হল আদা পেষ্ট এয়া নহৰু পেষ্ট নিমখ এয়া বাটাৰ এয়া ৰোষ্টেড পিনাট হয় এয়া হল ক্ৰীম আৰু এয়া পিঁয়াজ এয়া হল হাংকাৰ ধয়া তাৰ মানে হৈছে এই দৈখিনিৰ পৰা বাইদেউ পানীটো চেকি আমাক থবলৈ কৈছে গতিকে যিখিনি গাঢ় দৈ সেই গাঢ় দৈখিনি তেখেতক লাগে পানীটো চেকি আঁতৰাই লৈছো আৰু আপুনি মছলা লাগিব বুলি কৈছে মছলা লাগিবলৈ হলে মছলাৰ কাৰণে মই গোটা জিৰা লৈছো আজৱাইন লৈছো হালধি আৰু জলকীয়া গুড়ি আৰু জিৰা গুড়ি লৈছো মই হয় এই গোটেইখিনি বস্তুৰে বাইদেউক আজি আমি ৰান্ধিব কলডিলৰ কোফটা কাৰি আচ্ছা তাৰ কাৰণে প্ৰথমে কি কি দিম আপোনাৰ প্ৰথমে মই এটা বাউল লাগিব মই এই আলু আৰু কলডিলখিনি মই মিক্স কৰিম কোফটাৰ কাৰণে এইটো বাচন হ'বনে বাৰু আপোনাৰ হৈ যাব হয় ঠিক আছে এইটো বাচন আপুনি লওক মই আপোনাক এখন হেতাই দি দিওঁ যিহেতু বেছি আছে ঠিক আছে আপুনি আলু আৰু বইল কৰি আপুনি আমাক কলডিলখিনি মিক্সিত মাৰি থবলৈ কৈছিল আমি মাৰি থৈছিলোঁ তাত আছে তিনিটা ডাঙৰ আলু আৰু ইয়াত কলডিল আমি গোটেইটো যদিও কৰিছিলোঁ মধ্যমীয়া জোখৰ এটা কলডিল আমি বইল কৰিছিলোঁ কিন্তু তাৰে গোটেইখিনি ইয়াত নাই ইয়াত আধাতকৈ অলপ বেছি আছে হয় অকণমান দিম পিঁয়াজ ইয়াত দিলে কেঁচা পিঁয়াজ দিছোঁ মই ইয়াত মই দিম জলকীয়া দিম ইয়াত গোটা কেঁচা জলকীয়া হয় কেঁচা জলকীয়া আজৱাইন দিম আজৱাইন মুখত ভাল লাগে মানে খাওঁতে কুফটা যিহেতু মই বনাইছো গোটা গোটাকৈ এটা জিৰা বা আজৱাইন মুখত লাগে ভাল লাগে বৰ ভাল লাগে খাই পেলাই সেইকাৰণে মই দিওঁ আৰু ইয়াত মই এতিয়া হালধি দিছোঁ বহুত বেছিও মই নিদিওঁ বস্তুটো ৰঙা হৈ যাব সেইবাবে কাৰণ কলডিলত যিহেতু প্ৰচুৰ পৰিমাণে আইৰণ থাকে এটা ৰং আহিব তাৰ পৰা মই দিছোঁ অকণমান জলকীয়া গুড়ি দিছোঁ আৰু এয়া জিৰা গুড়ি দিছোঁ আৰু মই ইয়াৰ লগতে অকণমান মোক লাগিব চাহি গৰম মছলা লাগিব শাহী গৰম মছলা আপুনি এতিয়াই দিব এতিয়াই মই ইয়াত অকণমান দিম বাইদেউ কোফটা বনাবৰ বাবে বিচাৰিছে শাহী গৰম মছলা চানৰাইজ শাহী গৰম মছলা আমি ইয়াত দিম যি আমাৰ খাদ্যত দিব এক অনন্য মাত্ৰা ইয়াত মই দি দিওঁ কিমান দিব লাগে চাব ইয়াত দি দিলোঁ আমি শাহী গৰম মছলা চাহী গৰম মছলাটো দিলে কিয় কাৰণে ভাল লাগে কলডিলটো অকণমান আঠাৰ ভাৱ এটা থাকে যে গৰম মছলাটো দিলে মুখত অকণ ভাল লাগিব খাই আৰু এয়া যিহেতু আপুনি ফ্ৰাই কৰিব মই কেৰাহীখন পাতি দিওঁ অলপ মই কেৰাহীখন পাতিব পাৰা মই নিমখখন দি পেলাই মই কৰি লৈছোঁ যিহেতু বাইদেৱে এই মিশ্ৰণখিনি গোটেইখিনি এতিয়া একেলগে মিলাব আপুনি যেতিয়ালৈকে মিলাই মই কেৰাহীখন পাতি দিলোঁ আৰু ইয়াত কি তেল দিম ইয়াত তুমি ৰিফাইন দিয়া ৰিফাইন আৰু মিঠাতেল মই দুইটা মিক্স কৰি পেলাই দিওঁ যাতে ৰং আহে ৰং আহে হয় বাইদেউ তেল কিমান দিম চাই দিব এয়া দিলোঁ ৰিফাইন এয়া দিলোঁ মিঠাতেল তেল অলপ বেছিকৈ কাৰণ ইয়াক ডিপ ফ্ৰাই কৰিব হয় বাইদেউ আৰু এইখিনি আপুনি যিহেতু বনাই আছে আমি কথাও পাতি থাকোঁ আপুনি যিহেতু এগৰাকী গৃহিণী গতিকে আপুনি কি কৰি ভাল পায় কি কৰি মানে নিজৰ ঘৰখন খুব ভালকৈ সজাই মই ভাল পাওঁ লগতে মই বিশাৰদ মিউজিকৰ তাৰপিছত সেইবাবে সেয়া গান গায়ো মই ভাল পাওঁ গান গাই ভাল পায় গতিকে আমি বুজি পালোঁ বাইদেউৱে মিশ্ৰণ বনাই আছে আৰু তেলত ফ্ৰাই কৰিব লাগে এইখিনিত আমি জনাবলগীয়া একো নাই গান শুনিব লগা আছে বাইদেউ আপুনি যদি অকণমান বনাই শ্বেপ দি আপুনি ইয়াত দি দিব মই ফ্ৰাই কৰি যাম সহায় কৰি দিম আপোনাক কিন্তু আপুনি আমাক এটা গীত গাই শুনাব লাগিব ঠিক আছে অকণমান একদম অকণমান গান গাবলৈ পালে মই ভালেই পাওঁ আৰু আমি শুনিবলৈ পালে ভালেই পাওঁ আপুনি গানটো গায়ো থাকক কামো কৰি থাকক যিহেতু পাকঘৰত চাগে গুণগুণাই কাম কৰে হয় হয় মই ডলি ঘোষ বাইদেউৰ গান খুব ভাল পাওঁ আমি সেইবাবে মই ডলি ঘোষ বাইদেউৰ এটা অকণমান আৰু ইয়াত দি যাব আজি শৰতৰ প্ৰথম কুঁৱলি সৰিছে আজি চাগে তোমাৰ মোলে মনত পৰিছে আজি শৰতৰ প্ৰথম কুঁৱলি সৰিছে বাইদেউ আপুনি সঁচাকৈ ধুনীয়া গাইছে কিন্তু কি জানেনে পাকঘৰত এনেকৈ যেতিয়া কাম কৰি থাকে প্ৰায় চাগে গুণগুণাই থকা হয় মই খুব চিঞৰি চিঞৰি গান গাওঁ ঘৰত খুব আমি বাৰু এতিয়া আপোনাক চিঞৰি চিঞৰি গাবলৈ নাপাওঁ ইয়াত আমি যিহেতু তেল গৰম হ'ল গতিকে এইখিনি ফ্ৰাই কৰি ল'ম হয় আৰু এয়া
আমার কোফটা কারির কারণে কোফটা ফ্রাই হয়ে আছে এনেদরে ফ্রাই করুতে আপুনি করেনে বারু মই কি করু কিতিয়াবা এনেদরে যদি কিবা বনাও বিশেষকে মসুর ডাইল দি বৰটেঙাৰ যেতিয়া জুল বনাও মসুর ডাইল দি বৰটেঙাৰ জুল বনাতে মই কেটামান বৰ একাখৰিয়াকে থৈ দিও খাই মজা যাতে মাজে মাজে না খাও মানে ৰান্ধি থাকোতে খালে মায়ে বিৰাত গালি পাৰে নাপায় বুলি কয় গতিকে ৰান্ধি থাকোতে না খাও কিন্তু যেতিয়া ৰান্ধি শেষ হয় মোৰ সহৰ দেউতা দেউতা আৰু মই আমি দুইজনে বৰ খাই খুব ভাল পাওঁ সেইকাৰণে দেউতা আৰু মই থাকিলে প্ৰায়ে ঘৰত কিবা নহয় কিবা এটা বৰ বনোৱা যায় তেতিয়া কি কৰোঁ ইয়াৰে কেইটামান কাঢ়ি থৈ দিওঁ আৰু ভাতৰ লগত মচমচীয়াকৈ বৰকেইটা খাই ইমান ভাল লাগে আমাৰ ঘৰতো মই বনাই থাকোঁতে মোৰ ল'ৰা দুটা আহি মানে মই এটা খাওঁ বুলি খাই সিহঁত দুটা খুব প্ৰিয় হয় আৰু এইকেইটা আমি ফ্ৰাই কৰি লওঁ আৰু যেতিয়ালৈকে ফ্ৰাই হয় এইখিনিতে লৈছোঁ এটা চমু বিৰতি আৰু আটাইতকৈ বেয়া লগা কথা বেয়া লগা কথা বুলি ক'লে মোৰ বা আমি আচলতে ছোৱালী পাঁচজনী আমাৰ অলপ আজি 13-14 বছৰেই হ'ল মোৰ বা ঢুকালে বিৰতিৰ পিছত পুনৰ স্বাগতম জনাইছোঁ আপোনালোকে চাই আছে চানৰাইজ পাক কথা প্ৰেজেণ্টেড বাই চানৰাইজ আৰু ইমানখিনি ফ্ৰাই হ'লেই হৈ যায় ঠিক আছে এতিয়া মই আপোনাক সহায় কৰিলোঁ আৰু নকৰোঁ পাকঘৰ আপোনাৰ এতিয়াৰ পৰা থেংক ইউ আৰু এয়া কেৰাহী আপুনি বিচাৰিছিল এয়া মই গেছটো জ্বলাই দিওঁ এতিয়া আপুনি কি কৰিব এতিয়া মই ইয়াত অকণমান মিঠাতেল দিম মই পাৰ হৈ অহা সময়ৰ বহুত কথাই কেতিয়াবা আমাক বৰ বেয়াকৈ আমনি কৰে আৰু বেছিভাগ মহিলাক তেতিয়া আমনি কৰে যেতিয়া অকলে থাকে যেতিয়া অকলে থাকে তেতিয়া আপোনাৰ আটাইতকৈ ভাল লগা আৰু আটাইতকৈ বেয়া লগা কথা দুটা কি আটাইতকৈ ভাল লগা বুলি ক'বলৈ হ'লে মোৰ বিয়াৰ পাছত কি ক'ম মোৰ হাজবেণ্ড খুব ভাল আচ্ছা বাইদেউ বৰ লাজে লাজে কৈছে মোৰ হাজবেণ্ড খুব ভাল আমাৰ মিষ্টাৰ শইকীয়া খুব ভাল মোক ছাপৰ্ট কৰে তেওঁ আৰু এতিয়া আপুনি অকণমান ৰিফাইণ্ড তেলো দিলে তাত ৰিফাইণ্ড দিলোঁ মই এতিয়া ইয়াত দিম মই পিঁয়াজ দিম পিঁয়াজ দিলে আৰু আটাইতকৈ বেয়া লগা কথা বেয়া লগা কথা বুলি ক'লে মোৰ বা আমি আচলতে ছোৱালী পাঁচজনী আমাৰ মোৰ বা অলপ আজি 13-14 বছৰেই হ'ল মোৰ বা ঢুকালে খুব ধুনীয়া গান গাইছিল খুব ল'ৰা ছোৱালী দুটা সৰু ল'ৰাটো যেতিয়া জন্ম হৈছিল বা ঢুকালে যোৰহাটত যেতিয়া মোৰ ঘৰ বাও যোৰহাটলৈকে বিয়া ওচৰা ওচৰি আৰু এতিয়া আপুনি কি দিব তাত ইয়াতে মই এতিয়া দিম বিলাহী দিম আমি ইয়াত এটা বিলাহী ডাঙৰ এটা বিলাহী আমি কাটি থৈছিলোঁ নিমখটো নিশ্চয়কৈ আন্দাজ মতে আন্দাজ সোৱাদ অনুসৰি দিব যি যেনেকৈ ভাল পায় আৰু কাৰোবাৰ ঘৰত যিহেতু অকণ বেছি খায় কাৰোবাৰ ঘৰত অকণমান কম খায় আপুনি যে গান গাই ভাল পায় আপোনাৰ মানুহজনে গান শুনি ভাল পায়নে মানে বেলেগ কাৰোবাৰ নহয় আপোনাৰ গান শুনি ভাল পায়নে তেওঁ লগত আমি দুইজনে একেলগে গাওঁ গান আৰে বাপৰে বিৰাট তেওঁ হেৰি নহয় কিন্তু তেওঁ গান গায় ঘৰত খুব আমাৰ গান চলি থাকে কিন্তু এটা বস্তু এনেকুৱা লাগিছে আপোনাৰ মানুহজনে আপোনাক বৰ ছাপৰ্ট কৰে বুলি প্ৰথমে লাজে লাজে ক'লে তাৰপিছত গৌৰৱেৰে ক'লে বৰ ৰোমাণ্টিক কাপল যেন লাগিছে আপোনালোকক যিটো মই ৰোষ্টেড পিনাট এইটো ৰঙা বাদামটো মই ফ্ৰাই কৰি থোৱা আছিল শুকানে কেৰাহীত ফ্ৰাই কৰি থ'বলৈ হয় তেনেকৈ ভাজি থোৱা আৰু ইয়াতে মই দিম ইয়াত পিনাটটো মানে ইয়াত দিলে ভাল লাগে আৰু এতিয়া এইখিনি ভাজি লৈ আপুনি কি কৰিব মিক্সিত গুড়ি কৰিম কৈছিলে মিক্সিত গুড়ি কৰিম ঠিক আছে সামান্য ভাজি লৈছে কাৰণ তাৰ কেঁচা ভাৱটো যাবৰ কাৰণে নোহোৱা কৰিব লাগিব হয় এইখিনি মই আপোনাক এতিয়া পেষ্ট বনাই দিম এই বাদাম আচলতে আমি যেতিয়া আপুনি যে বৰটো বনাইছে কোফটাটো তাতো দিব পাৰি ভাল লাগে ন খাই যেতিয়া এটা এটা টুকুৰা লাগে খুব ভাল লাগে ৰিফাইণ্ড তেলটো অকণমান আছিলেই সেইবাবে মই অকণমান তাৰ ওপৰত বাটাৰ দিম জিৰা দিম ইয়াত মই অকণমান জিৰা দিছোঁ জিৰা দিলে জিৰা দি আকৌ বাটাৰত আপুনি জিৰাখিনি ফ্ৰাই কৰিছোঁ ইয়াত এতিয়া মই গ্ৰেভিটো দি দিম গুটিখিনি দি দিওঁ দিয়া
এইটা এখিনি আপুনি বাটাৰত ফ্রাই কৰি ফ্রাই কৰিছো মই ইয়াতে মই এতিয়া অকণমান পানী দিম তাত পানী আছে গৰম পানী লাগিব আপোনাক গৰম পানী লাগিব গৰম পানী আছে মই এতিয়া অকণমান যেটো দৈ ৰাখিছিলো পানীটো অতৰা সেকিলুৱা দৈটো মই দৈ দিম একদম গাঢ়া দৈ আপুনি দিছে দুচামুচ দুচামুচ দিছে দৈটো দিলে মানে নিমখটো কমি যায় আচ্ছা এতিয়া ইয়াত কি দিব আপুনি ইয়াতে মই অকণমান ধনিয়া দিম এহল ফ্ৰেছ কাটি থোৱা ধনিয়া যিহেতু বাইদেউৰ যিখিনি গ্ৰেভি আছে সেয়া সাজু হৈ গৈছে বুলি জনাইছে গতিকে এতিয়া তেওঁ কোফটা যিখন পৰিৱেশনৰ প্লেটাৰ আছে তাৰ ওপৰত দি আমি সজাই পৰিৱেশন কৰিম এয়া ৰেডি হৈ গ'ল কলডিলৰ কোফটা কাৰী বাইদেউ ছানৰাইজৰ তৰফৰ পৰা আপোনালৈ এটা উপহাৰ অশেষ ধন্যবাদ আৰু এয়া মুখ ৰোচকৰ তৰফৰ পৰা আন এক উপহাৰ ইয়াৰ লগে লগে সময় হ'ল আজিৰ খণ্ডটিৰ পৰা ইমানতে বিদায় লোৱাৰ পুনৰ সোনকালে লগ পাম তেতিয়ালৈকে নমস্কাৰ নমস্কাৰ আজি আপোনালোকৰ বাবে লৈ আহিছোঁ এটা চুপ আৰু এই চুপ একদম সাধাৰণ চুপ নহয় কাৰণ আজি আমি বনাম শ্ৰিম্প বল চুপ অৰ্থাৎ আমি যি মিছা মাছ সেই মিছা মাছক বলৰ আকাৰ দি তাৰ পৰা এটা চুপ বনাম আজিৰ দ্বিতীয় যিটো ৰেচিপিৰ বিষয়ে মই আপোনালোকক জনাবলৈ লৈছোঁ ই সহজ হোৱাৰ লগতে সুস্বাদু আৰু লগতে পুষ্টিদায়ক হয়